কালি যে টিভিত দেখিছো বহুত মানুহ মৰিছে এই কি বিশ্ব বুলি কয় দেউতা হিমন্ত বিশ্ব শৰ্মা সেইজনে এই দুখীয়া মানুহক বহুত সহায় কৰিছে বহুত কষ্ট কৰিছে ৰাইজৰ কাৰণে তেখেত মানুহৰ বাবে ভগৱান হৈ পৰিছে উপায় হয় দেউতা দেউতা মায়ৰ ভাল ৰান্ধি থোৱা আছে বোলো হে ভগৱান এইকেইটা ভালেকে মোক কাক চোৱাম এতিয়া হয় বাৰু লওক
ঠিক আছে বাৰু বাৰু শুনো এই কৰোনা মহামাৰীৰ পৰা হাত সাৰিবৰ কাৰণে আপোনাক কেইটামান সতৰ্কবাণী কওঁ সদায় খোৱাৰ আগত চাবোনেৰে হাত ধুব গৰম পানী ব্যৱহাৰ কৰিব এক মিটাৰ ডিষ্টেঞ্চ ৰাখিব কথা পাতোঁতে আপোনালৈ অশেষ ধন্যবাদ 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 বাৰু দিয়ক মই যাওঁহে অঁ ঠিক আছে ঠিক আছে